আজি আমাৰ শিৱসাগৰলৈ দীপলীনাথেকা আহিব গতিকে মোৰ ভাত বনোৱাৰ পাল পৰিছে মানে ৰাতি শোৱাৰ আগতে মই ভাত পানী খুৱাই মাহীৰ ছোৱালী দুজনীক পঠিয়াব লাগে তাহাঁতি হেনো বোলে ছিংগাৰ আহিব গান চাবলৈ যাব যিহেতু বাৰ্ণেৰ পৰীক্ষা আছে মই আৰু এনেও নাযাওঁৱেই জানেই যাবলৈ পৰীক্ষা থাকে বা মই আকৌ ৰাতি সাতটা বজাতে শুওঁ নহয় ক'ত আৰু মোৰ নিচিনা প্ৰাণীটোৱে চাবলৈ যাব পাৰিব চাবলৈ বিৰাট মন যায় মোৰো কিন্তু উপায় নাই মোবাইলৰ আকৌ চাৰ্জাৰডাল বেয়া হ'ল ইমান বেছি চাৰ্জাৰডাল বেয়া হৈ থাকে জানেনে মোৰ মানে উপায় নোহোৱা হৈছে এবাৰ বছৰেকক টিনিবাৰমান বেয়া হল ইনভাইটেড চাৰ্জ দিয়া কাৰণে বেয়া হৈছে নেকি আপোনালকে মোক জনাবচোন আৰু এবাৰ ভাবিছে Android ফোন এটা কিনিম এইটো ফোনটো ইনেই কিনিলোঁ মই iPhone টো মানে ইমানে চাৰ্জৰডাল বেয়া হয় এনেই টকাৰ টানা টনি তাতে আকৌ সেই এটা এটা ওলাই থাকে তাৰপাছতে সেয়া ভাৰ্ণায়ুৰ প মেডাল লৈ ল'লোঁ মানে তাৰ ফুটবল আৰু চাইকেলৰ চকাত পম গৈয়ে থাকে হেনো সদায় ইমান আমনি কৰে চাইকেলৰ চকা পম গুচি গ'ল চাইকেলখন চেপেটা হৈ গ'ল কিবা হ'ল তাৰ ঢেৰ কমপ্লেইন মই বোলো ৰ'বা প মেডাল পম এটাকে আনি দিওঁ পম দি দি থাকিম সদায় বিচাৰি থাকিবলগীয়া হয় এনেকৈ মই বোলো ৰ' আজি মই আনি দিছোঁ তাৰপাছতে সেয়া কাপোৰ কানি উঠাই মেলি সোমালোঁ তাৰপাছতে মোৰ মাহীৰ ছোৱালী খুৰীৰ ছোৱালীহঁতে অৰ্ডাৰ দিছে ফোন কৰি মোৰ কাৰণে আমাৰ কাৰণে সোনকালে তুমি ভাত বনোৱা ভাত খাই হেনো দিপলীনাক চাবলৈ যাব গতিকে ভাত বনোৱা পাল মোৰ পৰিছে বোলে ল'ৰাৰ পৰীক্ষা পৰীক্ষা আছে গতিকে কাইলৈ যিহেতু পৰীক্ষা আছে মই আজিয়ে দৌৰা দৌৰিকৈ ভাত পানী বনোৱাত লাগি গৈছোঁ মই বোলো ঠিক আছে সোনকালে বনাই দিম তাহাঁতি হেনো খাই বৈ যাব আমাৰ ঘৰতে তাৰপিছতে ষ্টাইল কৰিব হেনো কাপোৰ কানি পিন্ধিব গতিকে মই বোলো বাহিৰৰ কামখিনি আজৰি কৰিলেহে আকৌ দিনততো সময় নাপাওঁ যিহেতু আপোনালোকে জানে গতিকে গধূলি সময়কণহে আৰু দৌৰা দৌৰি হয় মোৰ গধূলিকণে আৰু জাতিলাওজোপাত পানী অকণমান দি দিওঁ আৰু উপায় নাই কামখিনিতো কৰিবই লাগিব মই নিজেই কৰোঁ ঘৰতে কাম কৰা মানুহ নাই বাৰু আমাৰ ঘৰত নিজেই কৰিব লাগে গতিকে কাম কৰা মানুহ ৰাখিব পৰা সামৰ্থ এতিয়ালৈকে হোৱা নাই দেই তেনেকৈ জাতিলা এজোপাত পানী অকণমান দি দিলোঁ আৰু ঢাকি থওঁ যে কুকুৰাই খুচৰে বুলি ঢাকি থওঁ তাৰে পাছতে এতিয়া বেঙেনা এজোপাও হৈছে নিজে নিজে হৈছে আকৌ গতিকে বেঙেনা জোপাতো পানী অকণমান দিম আৰু মই পিছবেলাই এইবোৰতে খুব লাগি থাকোঁ আৰু আৰু ঘৰৰ পাচলিৰ নিচিনা হ'ব নোৱাৰে ন লাগিলে জলকীয়া এটাই হওক ঘৰত আৰু একো নহওক লাগে মুঠতে ঘৰৰ হ'ব লাগে ন আৰু সেই আমাৰ কাষৰ ঘৰৰ তাতে ঘৰ বনোৱা নাই কিন্তু দাইল হৈছে নেকি দাইল বুলিয়ে কৈছিলে পাই তেওঁ দাইলৰ খেতি কৰিছেনে কি কি দাইল ক'বচোন আপোনালোকে মচু দাইল নে কি দাইল গম পোৱা নাই আমাৰ আকৌ ভাৰ্নেও আজি চুলিখিনি খুব সজোৱা সজুৱাইছে ক'লে তাৰপাছত চালোঁ ধূলি খেলিছে খুব মই বোলো নাই মই আকৌ ভয়ে লাগিছিলে মূৰত আকৌ ওকনি চুকনি হৈছে নি নহয় নহয় ধূলিহে এখিনি ইমান আছে তাৰে পাছতে বেঙেনা এজোপা দেখিছেনে বেঙেনা এজোপাত পানী অকণমান দি দিছোঁ আৰু ভাগ্য কমে মোৰ নেমুজোপা হৈছেগৈ আৰু নেমুজোপাত কি বিধি কৰিছিলোঁ আপোনালোকে ব্লগছটোত চাব আগৰ ব্লগছত যাৰ কাৰণে নেমুজোপা লাগিব ধৰিছে ফুল ফুলিছে আৰু আৰু সেয়া জাবৰ অকণমান আছিলে পতাপট বোলো জাবৰখিনি জ্বলাই লওঁ তাহাঁতৰ আকৌ ফোন বাৰে বাৰে আহি আছে সোনকালে ভাত বনোৱা আমাৰ কাৰণে সোনকালে মানে ভাত পানী খাই বৈ আৰামত আঠটামান বজাৰ পৰাই যাব বোলে দীপলিনাক চাবলৈ দেই যিহেতু গানৰ প্ৰগ্ৰেম চাবলৈ যাব আকৌ ৰাতি আকৌ আহিব হেনো দুটা এটা বজাত সেই দুটা তিনিটা এটা বজাত আহিব সেয়াও দৰ্জা খুলি দিব লাগিব মোৰ ইয়াতে থাকিব সেয়া আৰু ঢেৰ অৰ্ডাৰ আৰু আমাৰ অকণমান কেইজনীৰ গতিকে মোক কৈছে তুমিও ব'লা মই বোলো হেৰৌ মই সাতটা বজাতে মোৰ নিচিনা প্ৰাণীটোৱে ক'ত আৰু চাবলৈ যাব পাম লাজেই পাম মই মানুহৰ আগত কাৰণ মই টোপনিয়াই থাকিম একো খবৰেই নাথাকিব মোৰ আচলতে মই বিৰাট সোনকালে শুওঁ জানেনে সাতটা বজালৈকে টোপনি ধৰেই বৰ বেয়া অভ্যাস কিন্তু জানেনে আলহী ঘৰলৈ যাবলৈ বিৰাট লাজ লাগে কিনো ভাবিব কি হ'ল আলহী এই আহিছে বুলি সাতটা বজাতে শুবলৈ হ'লেই নে খাবলৈ হ'লেই নে শুবলৈ হ'লেই নে গতিকে উপায় নাই সেইকাৰণে আলহীবিলাকৰ ঘৰলৈ বৰকৈ নাযাওঁ ঘৰৰ মাহঁতৰ ঘৰলৈ বাৰু একো নাই বাকী যোনসকলে জানে নিজৰ ঘৰখিনিলৈকে কেতিয়াবা যাওঁ আৰু পৰিয়ালবৰ্গ জেঠাইহঁতে গম পায় নাই এই সাতটা বজাতে হ'ব গতিকে সোনকালে ভাত পানী খুৱাই আজৰি কৰিব লাগিব আৰু সেয়া বিলাহীজোপাত জুই টাবটো পৰিব বুলি অকণমান ঢাকি দিছোঁ বিলাহী এটা দুটা লাগিছে বুজিছেনে পকা নাই বাৰু এটা দুটা লাগিছে যেতিয়া পকিব পকিব আৰু আপোনালোকক জনামেই যিহেতু গতিকে আজি ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ আমাৰ গাভৰু ছোৱালীকেইজনী আহিব এতিয়া দীপলীনাক চাবলৈ মই ভাত বনাব লাগে তাহাঁতৰ কাৰণে আৰু চাদৰ মেখেলা হেনো তাহাঁতৰ কাৰণে উলিয়াই থব লাগে মানে ইস্ত্ৰি কৰি থ'ব লাগে তাহাঁতি আহি পিন্ধিব আগতে আমাৰো খুব ফূৰ্তি আছিলে ন ডাঙৰ চাদৰ মেখেলা এনেকৈ শাৰী চাৰী পিন্ধা গতিকে স্কুটিখনৰ অৱস্থা নাই ধূলি আজিৰ ধুম স্কুটিখন প্ৰথমতে ইহঁতৰ কাৰণে ভাতকেইটা পাত